শ্রমিকৰ জীৱন হয় আমি শ্রমিক পৰিয়াল পোহপালনৰ বাবে আমি দিন ৰাতি ৰোদ বৰষুণ একাকাৰ কৰি মূৰৰ কেঁচা ঘাম মাটিত পেলাই দুবেলা দুমুঠি অন্নৰ স্বাৰ্থত নিজৰ দেহকো তুচ্ছ কৰি জঁপিয়াই পৰোঁ জীৱন সংগ্ৰাম। দিনজোৰা কৰ্মৰ বিনিময়ত যি দুই এপইচা পাওঁ সেইদৰে পূৰণ কৰোঁ সীমিত সপোনবোৰ। কান্ধত ওলমি থাকে সন্তানৰ ভৱিষ্যত, সিহঁতক ডাঙৰ কৰাৰ হাবিয়াস, পত্নীৰ প্ৰতি থকা মৰম আৰু দায়িত্বৰ লগতে পেটৰ ভোকত তাৰণা গুচোৱাৰ দৰে অন্য কিছুমান সপোন বিলাসিতা, যিবোৰ কেৱল নিদ্ৰাভগ্ন সপোন হৈ ৰয়। কি যে আমাৰ জীৱন, আমি যে কি কি নকৰিবলগীয়া হয় পৰিয়াল পোহপালনৰ বাবে, যাবলগীয়া হয় অজান ঠাইলৈ স্বপ্ন বিভোৰ শেষ সময়ে, আপোন জনৰ পৰা আঁতৰি জীৱন সংগ্ৰামত ব্ৰতী হওঁ একমাত্ৰ মৰমৰ পৰিয়ালটোৰ বাবে। কি যে দিনকাল আহিল, চাৰিওফালে তলা বন্ধ, স্তব্ধ মানৱ জীৱন, স্তব্ধ আমাৰ জীৱন সংগ্ৰাম, নামি আহিল কাল অমানিশা দুৰ্ভৰ এই জীৱন, সকলো স্তব্ধ, কাম নাই, অৰ্থ নাই, কৰ্মহীন আমি এতিয়া শ্ৰমিক শ্ৰেণী, কৰো কি উপায়হীন চোন আমি এতিয়া, কৰ্মহীন হৈ পৰিছো, স্বগৃহলৈ যোৱাৰ সপোনে আৱৰি ধৰিছে, সুবিধাচোন নাই, ইফালে ইফালে ধনৰ অভাৱত খাবলৈ সামগ্ৰীৰ অভাৱ, দুৰ্বিষহ হৈ জীৱন, চৰকাৰৰ ব্যৱস্থায়োচোন আমাক চুব পৰা নাই, যিহে আতংকময় পৰিৱেশ, পেটৰ ভোকে জীৱন মৰণ একাকাৰ কৰিছে, নিৰাপত্তাহীনতাত ভুগিছো, আমাৰ মৃত্যুলৈ ভয় নাই, এটাই মাথো আশা স্বগৃহলৈ যোৱা, জীৱন মৰণ ভৰিৰে মোহাৰি পদপথে ৰাওনা হৈছো নিজ গৃহলৈ। কিমান যে কষ্টকৰেই যাত্ৰা পথ, কোনোবাই যদি খাদ্য দিছে, কোনোবাই আকৌ ফটা জোতাযোৰকে আগবঢ়াই দিছে, আমাৰ এই শোচনীয় অৱস্থা দেখি কোনোৱে চকু লুটুকিছে, সংবাদকৰ্মীসকলেও নিজৰ কৰ্তব্যৰ উপৰিও আমাক সহায় কৰিছে, মানুহ মানুহ এতিয়াও আছে। যাত্ৰাকালত আমি ভাগৰুৱা ক্লান্ত হৈ শুই পৰিছো ৰেলৰ পদপথত, ৰেলৰ খোলাত হেৰুৱাইছো প্ৰাণ, এয়াই একবিংশ শতিকাৰ শ্ৰমিকৰ জীৱন। আমাৰ হাততেইচোন দেশৰ অৰ্থনীতি, শ্ৰমিকৰ অবিহনে চলিব জানো দেশৰ ৰাজনীতি, ওলাব জানো আমাৰ ভৱিষ্যত কৰ্মসংস্থাপন, কি হ'ব কি হ'ব আমাৰ ভৱিষ্যত, এনেকৈ এনেকৈ নিঃশেষ হৈ যাব নেকি আমাৰ শ্ৰমিক শ্ৰেণী, আমাৰ দৰে শ্ৰমিকৰ প্ৰতি চৰকাৰৰ গুৰুত্ব কিমান, এনেকৈ শেষ হৈ যাব নেকি আমাৰ ভৱিষ্যত, আমাৰ সপোন, আমাৰ দুচকুৰ জিলিঙনি।